চক ৰাজকন্যা বৰুৱা যিগৰাকী ছোৱালী, তেওঁক মই ব্যক্তিগতভাৱেও জানো আৰু তেওঁ মানে বহুত দিনৰ পৰা মই তেওঁৰ এক্টিভিটিজবিলাক মই নজৰত ৰাখিছোঁ। আৰু প্ৰথম কথা হ'ল কি, ৰাজকন্যা বৰুৱাই এইটো প্ৰথম আজি 1 অক্টোবৰত যিটো জি এছ ৰোডত য'ত 8জন শ্ৰমিকৰ ওপৰত তেওঁ গাড়ীয়ে মহতিয়াই নিয়ে আৰু তাৰে এজন শ্ৰমিকে ভৰি হেৰুৱাব লগা হয়, এইটোৱে প্ৰথম ইঞ্চিডেণ্ট তেওঁ নহয়। তেওঁ আগতেও একেখন গাড়ীয়ে 2017 চনৰ অক্টোবৰত কৰণজ্যোতি হেণ্ডিক বুলি এজন যুৱকক হাৰ্লি ডেভিডছন চলাই থাকোঁতে তেওঁক ইমান বেয়াকৈ মানে এক্সিডেণ্ট কৰিছিল যে হাৰ্লি ডেভিডছনখন মেইন ৰাস্তাৰ পৰা গৈ পেলাই ফুটপাথত ছিটিকি পৰিছিল আৰু ল'ৰাজনক গোটেই এটা ভৰি যিবিলাক দৃশ্য আছে সেইবিলাক দেখিলে মানুহে চাব নোৱাৰিব। তেওঁ চিৰদিনৰ কাৰণে ল'ৰাজন ঘনীয়া হৈ গ'ল আৰু 2 মাহ হস্পিটেলত থাকিবলগীয়া হৈছিল আৰু তেওঁ দিল্লী পৰ্যন্ত ট্ৰিটমেণ্ট কৰি আহিও তেওঁ কিন্তু আগৰ যিটো তেওঁ আছিল ফিটনেছটো কেতিয়াও তেওঁ ঘূৰাই নাপালে। আৰু তাৰ আগতেও এবাৰ কি হৈছিল, ৰাজকন্যা বৰুৱা লতাখিল পুলিচ থানাই এবাৰ আটক কৰিছিল তেওঁজনৰ বান্ধৱীৰ লগত, যেতিয়া তেওঁ মদ খাই উৎপাত কৰিছিল তেতিয়া লতাখিল থানাত গতাই দিছিল আৰু তেতিয়া তেওঁক মানে লতাখিল থানাটো ইমান বেয়া ব্যৱহাৰ কৰিছিল। পুলিচে যেতিয়া খবৰ দিলে মোক ক'লে যে মোৰ অধিবক্তা হয় ভাস্কৰদেৱ কোঁৱৰ, মই তেওঁক চিনি পাওঁ, মোৰ গাৰ্জেন হয়। তেতিয়া সেই সময়ৰ লতাখিল থানাৰ OC আছিল ত্ৰৈলোক্য কুমাৰ বৰা, তেতিয়া মই ক'লোঁ যে তেওঁ কোনোবাই মোৰ নাম ল'লেই আপোনালোকক বেয়া ব্যৱহাৰ কৰিলে যে আপোনালোকে এৰি দিব লাগিব, এইটো নহয়, তেওঁ মাক গুৱাহাটীতে থাকে, তেখেতক কণ্টেক্ট কৰক আৰু এৰি দিয়ক। তাৰপিছতো মাকৰ আচলতে একো দুখ নাই, মাকে তেওঁক যথেষ্ট মানে ঠিক কৰিবলৈ চাই হেৰি কৰিবলৈ চাই কথা কাৰবাৰ নুশুনে। আৰু সবতছে আচৰিত কথা যে 2017 চনত যিটো তেওঁ মটৰ দুৰ্ঘটনা কৰি পেলাই এজন যুৱকক জীৱনৰ বাবে ঘূনীয়া কৰিছিল এই একেখন গাড়ীয়ে, তেতিয়া কিন্তু আৰক্ষী প্ৰশাসনে তেওঁ লাইচেন্সখন কোনো ধৰণৰ ছাছপেনশ্যনৰ কাৰণে প্ৰেয়াৰ নিদিলে বা তেওঁ কোনো ধৰণৰ লাইচেন্সখন কেঞ্চেল কৰাটো কোনো পদক্ষেপ নল'লে, যাৰ ফলত আজি এই ঘটনাটো হ'ল। যদি এনেকুৱাকৈ যদি তেওঁ 2017 চনত যদি তেওঁ একেই মদ্যপান কৰি পেলাই বা এনেকুৱা ধৰণৰ তেওঁ মটৰ দুৰ্ঘটনা কৰিছিল, তেতিয়া তেওঁ যিহেতু তেওঁ এটা অভিযোগ আছিল, তেতিয়া আৰক্ষীয়ে সেই পদক্ষেপটো ল'ব লাগিছিল। আৰু আজিলৈকে এই 2017 চনৰ কেছটো এক্সিডেণ্ট কেছ হিচাপে বেল এবেল অফেন্সত ৰেজিষ্টাৰ কৰি থৈ দিছে, পুলিচে এফালৰ পৰা আজিলৈকে এই কেছটোত চাৰ্জশ্বীট ছাবমিট কৰা নাই। আৰু পুলিচৰ ৰিপৰ্ট যদি আপোনালোকে চাই দেখিব যে তেওঁৰ ৰিপৰ্টটো কমপ্লিটলি ৰাজকন্যা বৰুৱাৰ এগেইনষ্টত গৈছে। আৰু এইবাৰো যেতিয়া ঘটনাটো তেওঁ কৰিলে, আমাৰ অসম পুলিচে ইমান কেজুৱেলি এজন ছাব ইন্সপেক্টৰৰ দ্বাৰা FIR লিখালে য'ত মদ্যপানৰ, তাতে আপুনি ভিডিঅ'টোত চাব যে মদ খোৱাৰ অভিযোগ অনা স্বত্তেও তেওঁক কোনো ধৰণৰ FIR উল্লেখে নকৰিলে যে তেওঁ সেইটো টাইমত মদ্যপান কৰি আছিল। যেতিয়া ঘটনাটো হৈছিল তেতিয়া কাৰ্ফিউ টাইম আছিল, কাৰ্ফিউ টাইমৰ সময়ত এজনী ছোৱালীয়ে কেনেকৈ মদ্যপান কৰি পেলাই গুৱাহাটী মাজ ৰাস্তাত এনেকৈ আহি পেলাই 8জন শ্ৰমিকক, যেতিয়া উপৰাষ্ট্ৰপতিৰ কাৰণে তেওঁলোকে ৰাস্তাত কাম কৰি আছিল, তো সেই সময়ত যদি পুলিচে যদি তেওঁ মদ্যপান কৰি থকা যদি ব্লাড টেষ্ট ৰিপৰ্টটো আদালতত দাখিল কৰিলেহেঁতেন, প্লাছ যিবিলাক ছেকশ্যন তেওঁলোকে মানে অন্তৰ্ভুক্ত কৰিলে সকলোবিলাক বেলেবল একচেপ্ট ছেকশ্যন 353 IPC, যিটোত এজন কৰ্মৰত আৰক্ষী বিষয়াক যদি কোনোবাই মানে বাধা আৰোপ কৰে তেতিয়া সেইটো লয়, কিন্তু অকল নন বেলেবল ছেকশ্যনটো দিলেই নহ'ব, নন বেলেবল ছেকশ্যন দিলে তাৰ এগেইনষ্টে আদালতক মেটেৰিয়েল দিব লাগিব। আৰু তেওঁলোকে যদি তেওঁক তেতিয়া স্বাস্থ্য পৰীক্ষা কৰিছিল, তেওঁলোকৰ মেডিকেল ৰিপৰ্টত এনেকুৱা কোনো ধৰণৰ ইঞ্জুৰি বা কিয় তেওঁলোকে উল্লেখ নকৰিলে য'ত ৰাজকন্যা বৰুৱাই আজি ICU-ত এডমিট হ'বলগীয়া হৈছে বা তেওঁৰ স্বাস্থ্য ইমানেই অৱনতি ঘটি গ'ল লাগে যে পুলিচৰ পৰা লৈ পেলাই যে তেওঁ ICU-ত এডমিট কৰিব লগা হৈছে, সেই গতিকে পুলিচ প্ৰশাসনে চাব লাগে যে ইমিডিয়েটলি এখন মেডিকেল বোৰ্ড বহাই পেলাই যে এইটো এটা ভেকু ভাওনা নহয়তো, বা তেওঁ যে সঁচাকৈ যদি গা বেয়া হৈছে বাৰু ঠিক আছে, আছামী এজন হ'লেও তাৰ স্বাস্থ্য পৰীক্ষা কৰিব পাৰিব, কিন্তু অসম চৰকাৰৰ যিহেতু নিজৰববীয়াকৈ এখন মেডিকেল বোৰ্ড কনষ্টিটিউট কৰি পেলাই এইটো চাব লাগে। আৰু দুইটা গোচৰে 2017 চনৰ গোচৰটো চাৰ্জশ্বীটখন দিব লাগে যিবিলাক ছেকশ্যনত, কাৰণ তেতিয়া সেইটো এটেম্প টু মাৰ্ডাৰলৈকে হৈছে, তেওঁ যিজন ল'ৰাক একেবাৰে গাড়ীয়ে তেওঁ জানি শুনি তেওঁ মানে মহতিয়াই লৈ গৈছে। আৰু 2021 চনতো তেওঁ লাইচেন্সখন ইমিডিয়েটলি ছাছপেণ্ড কৰিব লাগে আৰু কেঞ্চেলেশ্যনৰ কাৰণে ষ্টেপছ ল'ব লাগে, আৰু যিবিলাক নন বেলেবল ছেকশ্যন এইটো কেছত দিব পাৰে যেনেকৈ 308 IPC দিব পাৰে বা সেইবিলাক ছেকশ্যন অন্তৰ্ভুক্ত কৰিব লাগে, আৰু যিটো নিম্ন আদালতে তেওঁক জামিনত দিছে সেইটো উচ্চ ন্যায়ালয়ত আবেদন কৰি বা ছেশ্যন জাজৰ তাত আবেদন কৰি পেলাই সেইটো তাত কেঞ্চেলেশ্যনৰ কাৰণে তেওঁলোকে প্ৰাৰ্থনা দিব লাগে। যদি কোনো লোকে যদি মদ্যপান কৰি পেলাই গাড়ী চলায়, তেওঁ অৱগত যে তেওঁ সেইটো এনেকুৱা গাড়ী চলালে তেওঁ গাড়ীখনৰ ওপৰত কণ্ট্ৰল নাথাকিব আৰু এক্সিডেণ্ট হ'ব পাৰে,
আর সবচেয়ে আচরিত ঘটনা যে ছোৱালীজনী কোনো ধরনের অনুতপ্ত বা অনুশোচনা নাই, অথচ দেখিছো যে বাতৰি মাধ্যমৰ যিসকল লোকে বাতৰি পৰিৱেশন কৰিবলৈ গৈছিল তেওঁলোককহে তেওঁ আক্ৰমণৰ সূচক কথা কয়। তো যদি আইনগত আইনত যদি এজন মানুহে যদি এনেকৈ মহতিয়াই পেলাই একেদিনাই জামিনত ওলাই যায়, অথচ কিন্তু লাঠি এডাল দি মাৰিলেও মানুহ জেলত যাবলগীয়া হয়, তো ভাৰতৰ যিটো আইন ব্যৱস্থা আছে, যেনেকৈ মটৰ ভেহিকেল এক্ট আছে য'ত ড্ৰাংক এণ্ড ড্ৰাইভিংটো আজি পৰ্যন্ত বেলেবল অফেন্স কৰি থৈ দিছে, ৰেছ এণ্ড নেগলিজেণ্ট ড্ৰাইভিং কৰি পেলাই যদি কোনোবা এজন মানুহ আপুনি মাৰি দিয়ে সেইটো বেলেবল অফেন্স আছে। তো এই আইন ব্যৱস্থাটো বদলি কৰিবলৈ হৈছে, কাৰণ আইন সমাজৰ কাৰণে, আৰু সমাজে বিচাৰিছে যে এতিয়া এই আইনটো সংশোধন হ'ব লাগে, আৰু যদি নহয় তেতিয়াহ'লে মানুহৰ যিটো আইনৰ প্ৰতি যিটো বিশ্বাস আছে সেইটো মই ভাবোঁ যে তাত ম্লান হ'ব। আৰু মানুহে বহুত সময়ত দেখোঁতে দেখিছে গণপ্ৰহাৰ কৰি দিয়ে, কাৰণ জানে যে চোৰ এটা যদি ওলাই যায় সি কাইলৈ বেইল বেইলত ওলাই আহি আকৌ চোৰে কৰিব, সেই গতিকে মানুহে কেতিয়াবা আইন লোৱা দেখা যায়। আৰু মোৰ বিশ্বাস যে অসম পুলিচৰ যিসকল জ্যেষ্ঠ দক্ষ অফিচাৰ আছে তেওঁলোকে এই গোচৰটো গুৰুত্ব সহকাৰে লৈ পেলাই যাতে যিটো আইনী প্ৰক্ৰিয়া এইটো সোনকালে শেষ কৰি যাতে দোষীক উপযুক্ত শাস্তি দিয়া তেওঁলোকে ব্যৱস্থা কৰিব লাগে।